নজৰুল ইছলামৰ কথাৰে মৰমৰ আই। সৃষ্টিৰ অম্বিকা অমৃত, জন্মদাত্ৰী সুহৃদয়বান তুমি। আছে তোমাৰ শক্তি, মা তুমি অভিধাৰ। নোৱাৰো দিব ক্ষতিয়ান, পৰিহাৰ ঋণ মহান মমতাময়ী। হাঁহি কান্দোনেৰে কৰিছোঁ অতিবাহিত শৈশৱ। বুকুৰ আপোন সকলোৰে মৰমৰ পূজনীয়। মা তুমি স্নেহৰ আদৰৰ, তোমাৰ অজস্ৰ মায়া অপাৰ মহিমা। শান্তিৰ সাগৰ পৃষ্ঠাৰ এক অভিনৱ যাত্ৰা, মা অপৰাজিতা। নৱ যৌৱনৰ আগমন, প্ৰেৰণাৰ চেতনা দেউকাৰ। পখিলা জীৱনৰ শিহৰণ, আশাৰ বিৰিঙি ৰেঙনি। সপোনৰ ঠিকনা প্ৰদস্ত, জীৱনৰ ৰংগমঞ্চ ভয়ত কম্পমান। বুকুখনে কান্দি উঠে, মিছা ক'বলৈ সাহস নহয়। পৃথিৱীৰ সমস্ত স্থান আপোন। আই মোৰ প্ৰিয় মা, ডাঙৰ দীঘল লালন পালন কৰি কষ্ট নেওচি ৰাখিছে সন্তুষ্টি। সন্তানৰ সন্ধ্যাৰাগ তুমি মা, মোৰ মাতৃ সুবাসৰ নিজৰা গংগা। ধন্যবাদ।